স্বাগতম জানাইছো আৰু এই মুহূৰ্তত আপোনালোকক জানাইছো নাগালেণ্ডৰ এক খবৰ। নাগালেণ্ডত বৃদ্ধি পাইছে কৰোণাত আক্ৰান্ত ব্যক্তিৰ সংখ্যা আৰু পুনৰ নতুনকৈ 17 গৰাকী ব্যক্তিৰ দেহত কভিড-19 পজিটিভ পোৱা গৈছে আৰু ক্ৰমাৎ ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে নাগালেণ্ডতো। ভয়ানক ৰূপত নাগালেণ্ডত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ আৰু এই পৰ্যন্ত নাগালেণ্ডত 347 গৰাকীলৈ বৃদ্ধি পাইছে কৰোণাত আক্ৰান্ত ৰোগীৰ সংখ্যা আৰু আজি নতুনকৈ 17 জন ব্যক্তিৰ দেহত কভিড-19 পজিটিভ পোৱা গৈছে। নাগালেণ্ডৰ স্বাস্থ্যমন্ত্ৰী পাংনিউ ফোমে টুইটাৰযোগে প্ৰকাশ কৰিছে এই তথ্যত কৰোণা ৰোগীসকলৰ ভিতৰত 15 গৰাকী কোহিমা কোৱাৰেণ্টাইন কেন্দ্ৰত আছিল বুলি জানিব পৰা গৈছে আৰু 2 গৰাকী জুনহেৱতো কোৱাৰেণ্টাইন কেন্দ্ৰৰ বুলি জানিব পৰা গৈছে। মুঠ 17 গৰাকী দেহত নতুনকৈ কভিড-19 পজিটিভ পোৱা গৈছে নাগালেণ্ডত আৰু নাগালেণ্ডত বৰ্তমানৰ কৰোণা ৰোগীৰ সংখ্যা হৈছে 347 গৰাকী আৰু 141 গৰাকী লোকে ইতিমধ্যে আৰোগ্য লাভ কৰিছে, ঘৰলৈ উভতিছে। 141 গৰাকী লোকে কৰোণা ভাইৰাছক পৰাস্ত কৰি সুস্থ হৈ উঠিছে কিন্তু নাগালেণ্ডত 347 গৰাকীলৈ বৃদ্ধি পাইছে কৰোণাত আক্ৰান্ত ব্যক্তিৰ সংখ্যা। স্বাস্থ্যমন্ত্ৰী পাংনিউ ফোমে টুইটাৰযোগে ইতিমধ্যে এই কথা প্ৰকাশ কৰিছে। আমি দেখুৱাইছোঁ টুইটাৰযোগে পাংনিউ ফোমে এনেদৰে প্ৰকাশ কৰিছে এই কথা। 17 গৰাকী নতুনকৈ কৰোণাত আক্ৰান্ত ব্যক্তি পোৱা গৈছে আৰু 448টা ছেম্পল পৰীক্ষা কৰিছিল। ইয়াৰে ভিতৰত 17টা পজিটিভ পোৱা গৈছে কেছ আৰু 17 গৰাকীৰে 15 গৰাকী কোহিমা কোৱাৰেণ্টাইন কেন্দ্ৰৰ বুলি জানিব পৰা গৈছে। 2 গৰাকী জুনহেৱতো কোৱাৰেণ্টাইন কেন্দ্ৰৰ আছিলে আৰু বৰ্তমান নাগালেণ্ডত 347 গৰাকীলৈ বৃদ্ধি পাইছে কৰোণাত আক্ৰান্ত ব্যক্তিৰ সংখ্যা। আৰু বৰ্তমানেও এক্টিভ কেছ আছে 206টা আৰু সক্ৰিয় অৱস্থাত আছে 206গৰাকী লোক। নাগালেণ্ডত হস্পিটেলত চিকিৎসাধীন হৈ আছে 206গৰাকী লোক। 141জন ৰোগী সুস্থ হৈ ঘৰলৈ উভতিছে আৰু সৰ্বমুঠ এই পৰ্যন্ত নাগালেণ্ডত 347গৰাকী ব্যক্তি দেহত কৰোণাৰ অৱস্থিতি ধৰা পৰিছে আৰু নতুনকৈ 17গৰাকী দেহত ধৰা পৰিছে কৰোণাৰ অৱস্থিতি।